হেল্ল' ষ্টুডেণ্ট, ৱেলকাম টু ভাৰ্টেক্স ৱৰ্ল্ড। তো আমি কি কৰিলোঁ, ফাৰ্ষ্ট ক্লাছত তোমালোকৰ ক্লাছ টেনৰ চেপ্টাৰ টেন পোহৰৰ প্ৰতিফলন আৰু প্ৰতিসৰণ, এইটো চেপ্টাৰৰ ওপৰত আমি কি কৰিলোঁ, কেইটামান এম চি কিউ ষ্টাৰ্ট কৰিছিলোঁ, মানে কেইটামান এম চি কিউ আমি আলোচনা কৰিছিলোঁ। তো তাৰপিছত আমি ৰিয়েলাইজ কৰিছোঁ, যদি আমি এম চি কিউখন, মানে তোমালোকৰ এন চি আৰ টিৰ চেপ্টাৰটোৰ পৰা যদি লাইন বাই লাইন এম চি কিউ উঠাব পাৰোঁ, তেতিয়া কি হ'ব, তোমালোকৰো সুবিধা হ'ব আৰু এক্সামত অহাৰ প্ৰবেবিলিটি বেছি থাকিব। তো সেইকাৰণে আমি কি কৰিছোঁ, এম চি কিউ লাইন বাই লাইন উঠাবলৈ ট্ৰাই কৰিছোঁ হা। তো তোমালোকৰ আজি ফাৰ্ষ্ট কুৱেশ্যনটো হ'ব এনেকুৱা, তো পোহৰৰ গতিপথত ক্ষুদ্ৰ বস্তু এটা থ'লে পোহৰ পোনে পোনে যোৱাৰ সলনি কাষেদি পাৰ হৈ যায়, ইয়াক কোৱা হয়। তো তোমালোকৰ এইটো লাইন ক'ত আছে, একদম ফাৰ্ষ্টৰ পেজতে ক'ত আছে, তোমালোকক অধিক জানিবলগীয়া বুলি এটা চেপ্টাৰ অলপমান কি কৈছে বক্স বনোৱা আছে ন, তো সেইখিনিতে এটা লাইন আছে। তো সেই লাইনটোত কি কৈছে, পোহৰৰ গতিপথৰ কথা কৈছে হা। তো তোমালোকে যদি চোৱা, এইটো যদি আমি ইয়াৰ পৰা পোহৰ যোৱা বুলি ভাবোঁ, ইয়াৰ পৰা কি, এইটো এটা উৎস, এই উৎসটোৰ পৰা কি গৈছে, পোহৰ গৈছে। তো পোহৰ যাওঁতে পোহৰৰ গতিপথত কি গৈছে, এটা যিকোনো বাধা আহিছে। তো তোমালোক কুৱেশ্যনটো সুধিছে, যদি বাধা আহে তেতিয়া তাৰ সলনি কি হয়, বাধা আহিলে পোহৰৰ ৰশ্মিটো কাষেদি পাৰ হৈ যায়, তো ইয়াক কি বুলি কোৱা হয়। তো তোমালোকে যদি চোৱা সেই লাইনটোত অধিক জানিবলগীয়া, তো তাত পাবা যে তাত এটা লাইন আছে, পোহৰৰ গতিপথত ক্ষুদ্ৰ বস্তু থ'লে পোহৰ পোনে পোনে সলনি হৈ যোৱাৰ সলনি কাষেদি পাৰ হয়, আৰু ইয়াক কি বুলি কোৱা হয়, ইয়াক কোৱা হয় অপৱৰ্তন। তো ইয়াক কোৱা হয় অপৱৰ্তন। তো যদি আমি নেক্সট কুৱেশ্যন চাওঁ, নেক্সট কুৱেশ্যন হ'ব দাপোনৰ ক্ষেত্ৰত তলত কোনটো ক্ষেত্ৰ। তো এইটো ক'ৰ পৰা কুৱেশ্যন উঠাইছোঁ, এইটো কুৱেশ্যন উঠাইছোঁ আমি তোমালোকৰ দাপোনৰ প্ৰতিফলনৰ সূত্ৰ দুটাৰ পৰা। প্ৰতিফলনৰ সূত্ৰটো কি আছিল, আপতন কোণ প্ৰতিফলন কোণৰ সমান, আৰু আপতন বিন্দু প্ৰতিফলিত বিন্দু, আৰু আপতন এই যে সমতলত টনা অভিলম্ব সদায় কি একে সমতলত থাকে বুলি কৈছিল। তো ফাৰ্ষ্টৰ তোমালোকৰ ফাৰ্ষ্ট নিয়মটো কি আছিল, আপতন কোণ প্ৰতিফলন কোণৰ সমান। তো যদি দাপোনৰ ক্ষেত্ৰত কোনটো সূত্ৰ চাওঁ, তেতিয়া চাম আমি কি পাম, আপতন কোণ প্ৰতিফলন কোণৰ সমান। তো তোমালোকৰ কি হ'ব এনচাৰ, কুৱেশ্যন নাম্বাৰ টু কি হ'ব, তোমালোকৰ কাৰেক্ট অপশ্যন হ'ব। তো আমি যদি থাৰ্ড কুৱেশ্যন চাওঁ, থাৰ্ড কুৱেশ্যন হ'ব দাপোনৰ প্ৰতিফলনৰ ক্ষেত্ৰত ক্ষুদ্ৰটো চিনাক্ত কৰা। তো এইটো কিৰ পৰা আমি উঠাইছোঁ, এইটো তোমালোকৰ দাপোনৰ সমতল দাপোনৰ যি প্ৰতিফলিত হ'ব তাৰ সূত্ৰ দুটা আছিল ন, সেই দুটাৰ পৰা উঠাইছিলোঁ। সেই দুটাৰ পৰা উঠাওঁতে এইটো কি হৈছে, আপতন কোণ প্ৰতিফলন কোণৰ সমান। তো এইটো আমি অলৰেডি ডিছকাছ কৰিছোঁ, আপতন কোণ প্ৰতিফলন কোণৰ সমান বুলি। আমাৰ নেক্সট কুৱেশ্যন, নেক্সট অপশ্যন কি আছে, আপতিত ৰশ্মি দাপোনৰ আপতন বিন্দুত টনা লম্ব, আৰু প্ৰতিফলিত ৰশ্মি কি হৈছে, একেখন সমতলত থাকে বুলি কৈছে। তো তোমালোকৰ এন চি আৰ টিত এনেকুৱাকৈ আছে, এখন সমতল দাপোন আছে, সমতল দাপোনখনৰ পৰা কি গৈছে, এডাল ৰশ্মি কি হৈছে, আপতিত হৈছে, আৰু এডাল ৰশ্মি কি হৈছে, প্ৰতিফলিত হৈছে। এডাল ৰশ্মি আপতিত আৰু এডাল ৰশ্মি প্ৰতিফলিত, এইডাল যদি আমি কওঁ আপতিত ৰশ্মি, আপতিত ৰশ্মি, আৰু এইডাল কি হ'ব, নেক্সটডাল প্ৰতিফলিত ৰশ্মি, নেক্সটডাল হ'ব প্ৰতিফলিত ৰশ্মি, আৰু এইখন কি অভিলম্ব, এইডাল হ'ব অভিলম্ব। আমি যদি চাওঁ অপতিত ৰশ্মি, প্ৰতিফলিত ৰশ্মি আৰু অভিলম্ব, এই কি হৈছে, তিনিওটা কি হৈছে, একেখন সমতলতে আছে। তো তোমালোকৰ অপশ্যন কি হ'ব, অপশ্যন এ, অপশ্যন এও কাৰেক্ট হ'ব, অপশ্যন বিও কাৰেক্ট হ'ব। তো এনেকুৱা অপশ্যন কি হ'ব, তোমালোকৰ চিত আছে যে এ আৰু বি দুয়োটাই শুদ্ধ, তো আমাৰ অপশ্যন এও শুদ্ধ বিও শুদ্ধ। তো তোমালোকৰ চি অপশ্যনত কি আছে, এ আৰু বি দুয়োটাই শুদ্ধ। তো আমাৰ একদম কাৰেক্ট এনচাৰ কি আহিব, অপশ্যন চি। তো আমাৰ একদম কাৰেক্ট এনচাৰ আহিব অপশ্যন চি। তো তোমালোকে এইটোত পাজল নলগাবা যে এক নম্বৰটো শুদ্ধ, এক নম্বৰ অপশ্যনটো শুদ্ধ, দুই নম্বৰ অপশ্যনটো শুদ্ধ, কিন্তু এই দুটা অপশ্যন চাই অকল তাক টিক কৰি নিদিবা, কিন্তু থাৰ্ড অপশ্যনটোত আমাৰ কি আছে, এ আৰু বি দুয়োটা শুদ্ধ আছে বুলি কৈছে। তো তোমালোকৰ একদম এপ্ৰপ্ৰিয়েট এনচাৰ হ'ব চি নম্বৰ অপশ্যন, এ আৰু বি দুয়োটাই শুদ্ধ। তাৰপিছত আমি যদি নেক্সট কুৱেশ্যন চাওঁ, নেক্সট কুৱেশ্যন দিছে সমতল দাপোনে গঠন কৰা প্ৰতিবিম্ব। তো সমতল দাপোন কোনবিলাক, তো তোমালোকে যিবিলাক মুখ চাবলৈ আইনা ব্যৱহাৰ কৰা সেইবিলাক কি, সেইবিলাক একো একোখন সমতল দাপোন। তো তোমালোকে যদি সমতল দাপোনত চোৱা বা মুখ আইনাখনত মুখ চোৱা, তেতিয়া কি দেখিবা, তোমালোক নিজে যেনেকুৱা তো ঠিক একে দেখিবা, অনলি ৰাইট হেডখন লেফ্ট হেণ্ড হিচাপে দেখি, লেফ্ট ছাইডটো ৰাইট ছাইড হিচাপে দেখি, বাকী চব কি দেখি, একে দেখি। তো তোমালোকে কি চাবা, যদি সমতল দাপোনত গঠন কৰা প্ৰতিবিম্ব সদায়, তো তোমালোকক সুধিছে সমতল দাপোনত গঠন কৰা প্ৰতিবিম্ব কেনেকুৱা হ'ব, তাৰ কি সুধিছে, প্ৰকৃতি সুধিছে। তো সমতল দাপোনত যদি আমি চাওঁ, আমি চালে আমি কি দেখা পাম, সদায় আমি যেনেকুৱা যেনেকুৱা বস্তু আছোঁ, যেনেকুৱা মানুহ আছোঁ, বা যেনেকুৱা বস্তুৰে আমি সমতল দাপোনত প্ৰতিবিম্ব গঠন নকৰোঁ কিয়, তো চেম চেম বস্তুৱে দেখা পাম। তো তোমালোকৰ কিন্তু প্ৰতিবিম্বটো আমি হাতেৰে টাচ কৰিব নোৱাৰোঁ,
যিবিলাক প্ৰতিবিম্ব হাতেৰে টাচ কৰিব নোৱাৰি সেইবিলাক প্ৰতিবিম্বক কি বুলি কয়? অসত বুলি কয়। তো তোমালোকৰ এটা কি আহিল? অসত আহিল, অসত আহিল। আৰু নেক্সট কি হ'ব? আমাৰ আমি যদি থিয় হৈ আছোঁ তেতিয়া যদি আমি সমতল দাপোনত চাওঁ আমি থিয় হৈ থাকিলে কি হ'ম? থিয় হৈ থকা দেখা পাম। যদি আমি বাগৰি আছোঁ তেতিয়া কি দেখা পাম? বাগৰি থকা দেখা পাম। আমি যেনেকৈ আছোঁ তেনেকৈ দেখা পাম। তো লক্ষ্যবস্তু যেনেকুৱা হৈ থাকে, লক্ষ্যবস্তু যেনেকৈ আছে, প্ৰতিবিম্ব যদি একে চাইডে দেখা পাওঁ, তো একে হিচাপে দেখা পাওঁ, তেতিয়া কি হ'ব? তাক থিয় বুলি ক'ম, অসত আৰু থিয়। তো তোমালোকৰ এনচাৰ কাৰিক আহিব অপশ্যন এ। অপশ্যন এত কি আছে? অসত আৰু থিয়। অসত এইকাৰণে তাক আমি হাতেৰে টাচ কৰিব নোৱাৰোঁ আৰু লক্ষ্যবস্তু থিয় হৈ থাকে কিন্তু প্ৰতিবিম্ব থিয় থাকে, সেইকাৰণে আমি কি বুলি ক'ম? থিয় বুলি ক'ম। তো তোমালোকৰ ফ'ৰ নম্বৰ অপশ্যনৰ ফ'ৰ নম্বৰ কুৱেশ্যনৰ এনচাৰ আহিব অপশ্যন এ, অসত আৰু থিয়। তো নেক্সট যদি আমি পাঁচ নম্বৰ কুৱেশ্যন চাওঁ, সমতল দাপোনৰ ক্ষেত্ৰত কোনটো শুদ্ধ? তো নেক্সট কুৱেশ্যন আকৌ আহিছে সমতল দাপোনৰ পৰা, সমতল দাপোনৰ ক্ষেত্ৰত তোমালোকৰ কোনটো শুদ্ধ সুধিছে? তো অপশ্যন কুৱেশ্যন অপশ্যনকেইটা আছে, লক্ষ্যবস্তু দাপোনৰ পৰা যিমান দূৰত থাকিব প্ৰতিবিম্ব দাপোনৰ পৰা সিমান দূৰত গঠিত হয়। নেক্সট আছে প্ৰতিবিম্ব অসীমত গঠিত হয়। থাৰ্ড অপশ্যন আছে প্ৰতিবিম্ব লক্ষ্যবস্তুতকৈ ডাঙৰ হয়। আৰু ফ'ৰ্থ অপশ্যন আছে প্ৰতিবিম্ব লক্ষ্যবস্তুতকৈ সৰু আকাৰৰ হয়। তো আমি অলৰেডি ডিছকাছ কৰিছোঁ সমতল দাপোন কেনেকুৱা বস্তু। তোমালোকে যিখন মুখ চাবলৈ আইনা ব্যৱহাৰ কৰা সেইখন কি? সেইখন একোখন সমতল দাপোন। তো তোমালোকে যদি ভালকৈ লক্ষ্য কৰা তেতিয়া দেখা পাবা আমি সমতল দাপোনখনৰ পৰা যিমান দূৰত আছোঁ প্ৰতিবিম্বটো আমাৰ পৰা কি হয়? সিমানে দূৰত থকা যেন পায়। তো আমাৰ অপশ্যন কোনটো আহিব? অপশ্যন এ কাৰেক্ট আহিব, লক্ষ্যবস্তু দাপোনৰ পৰা যিমান দূৰত থাকে প্ৰতিবিম্ব দাপোনৰ পিছফালে সিমান দূৰত গঠিত হয়। তো তোমালোকে এইটো নিজে নিজে ঘৰতে এক্সপেৰিমেণ্ট কৰি চাব পাৰা। ঘৰৰ দাপোনৰ সন্মুখত যদি নিজে থিয় হোৱা তো তেতিয়া দেখা পাবা আমি যিমান দূৰত আছোঁ আমাৰ প্ৰতিবিম্বটোও ঠিক সিমান দূৰতে আছে। তো তোমালোকৰ শুদ্ধ এনচাৰ আহিব অপশ্যন এ। তো নেক্সট যদি আমি ছয় নম্বৰ কুৱেশ্যন চাওঁ, প্ৰতিফলক পৃষ্ঠ বাহিৰলৈ, এইটো অৱশ্যে অলপ ভুল হৈছে, ব আহিছে আমাৰ। তো এইটো কি হ'ব লাগিছিল? ৰ হ'ব লাগিছিল। তো এইটো কি হ'ব লাগিছিল? ৰ হ'ব লাগিছিল। প্ৰতিফলক পৃষ্ঠ বাহিৰলৈ ভাঁজ খোৱা দাপোন। তো প্ৰতিফলক পৃষ্ঠ যিবিলাক দাপোনৰ বাহিৰলৈ ভাঁজ খায় তো তেনেকুৱা দাপোন কি হ'ব? এইখন আমাৰ প্ৰতিফলক পৃষ্ঠ, এইখন আমাৰ প্ৰতিফলক পৃষ্ঠ। ই কি হৈছে? বাহিৰলৈ ভাঁজ খাইছে। এইখন আমাৰ প্ৰতিফলক পৃষ্ঠ, প্ৰতিফলক পৃষ্ঠখন কি হৈছে? বাহিৰলৈ ভাঁজ খাইছে। বাহিৰলৈ ভাঁজ খোৱালৈতে এইখন কি দাপোন? আমি দেখা পাই ক'ব পাৰিম যে এইখন কি দাপোন? এইখন এখন উত্তল দাপোন। তো আমাৰ এনচাৰ কি আহিব? অপশ্যন চি। তো তোমালোকৰ নেক্সট কুৱেশ্যন আহিব সাত নম্বৰ, প্ৰতিফলক পৃষ্ঠ ভিতৰলৈ ভাঁজ খোৱা দাপোন। তো আমি অলৰেডি কি কৰিছিলোঁ? প্ৰতিফলক পৃষ্ঠ বাহিৰলৈ ভাঁজ খোৱা দাপোন কেনেকুৱা হ'ব সেইটোৱে আমি কি কৰিলোঁ? ডিছকাছ কৰিছোঁ। এবাৰ নেক্সট কুৱেশ্যন দিছে প্ৰতিফলক পৃষ্ঠ ভিতৰলৈ ভাঁজ খোৱা। তো ভিতৰলৈ ভাঁজ খোৱা হ'লে আমি কি কৰিম? প্ৰতিফলক পৃষ্ঠখন ভিতৰলৈ ভাঁজ খুৱাই দিম। প্ৰতিফলক পৃষ্ঠখন ভিতৰলৈ ভাঁজ খুৱাই দিয়াৰ লগে লগে আমি কি গম পাম? এইখন দেখা পাই আমি গম পাম যে এইখন কি? অৱতল দাপোন। এইখন কি? অৱতল দাপোন। তো তোমালোকে এইটোত কি কয়, কনফিউজ নকৰিবা। যিবিলাক ভিতৰলৈ ভাঁজ খায় সেইবিলাক কি? অৱতল দাপোন। আৰু যিবিলাক বাহিৰলৈ ভাঁজ খায় কি? সেইবিলাক হ'ব উত্তল দাপোন। এইখন আহিব কি? উত্তল দাপোন। তো আমাৰ এইটো কুৱেশ্যন সুধিছে প্ৰতিফলক পৃষ্ঠ ভিতৰলৈ ভাঁজ খোৱা, ভিতৰলৈ ভাঁজ খোৱা দাপোন কি আহিব? আমাৰ অৱতল দাপোন। নেক্সট কুৱেশ্যন আহিব, নেক্সট কুৱেশ্যন আহিছে গোলাকাৰ দাপোনত প্ৰতিফলন পৃষ্ঠৰ কেন্দ্ৰবিন্দু। তো তোমালোকে যদি গোলাকাৰ দাপোনখন চোৱা তাৰ প্ৰতিফলক পৃষ্ঠৰ কেন্দ্ৰবিন্দু কোনটো হয়? এইখন ধৰা হ'ল গোলাকাৰ দাপোন, এইখন আমি কি ল'লোঁ? অৱতল দাপোন বুলি ল'লোঁ, বা এইখন এখন উত্তল দাপোন বুলি ল'লোঁ। এইখন এখন অৱতল দাপোন আৰু এইখন কি? উত্তল দাপোন। ইয়াৰে কি হৈছে? প্ৰতিফলন পৃষ্ঠৰ কেন্দ্ৰবিন্দু, এইখন কি? আমাৰ প্ৰতিফলন পৃষ্ঠ। য'ত পোহৰৰ প্ৰতিফলন হয় তাক কি বুলি কয়? প্ৰতিফলন পৃষ্ঠ বুলি কয়। এইখন অৱতল দাপোনৰ ক্ষেত্ৰত প্ৰতিফলন পৃষ্ঠ কি? ভিতৰলৈ ভাঁজ খোৱা। আৰু উত্তল দাপোনৰ ক্ষেত্ৰত প্ৰতিফলন পৃষ্ঠ কি? বাহিৰলৈ ভাঁজ খাই থাকে। এই প্ৰতিফলন পৃষ্ঠত তোমালোকক কেন্দ্ৰবিন্দু সুধিছে। প্ৰতিফলন পৃষ্ঠৰ কেন্দ্ৰবিন্দুটো কি বুলি কৈছে? যদি তোমালোকে প্ৰতিফলন পৃষ্ঠৰ কেন্দ্ৰবিন্দু চোৱা আৰু কিতাপো যদি ভালকৈ চোৱা, তাত এটা পি বুলি লিখা আছে। আৰু পি মানে আহে তোমালোকৰ পুল। পুলক কি বুলি কোৱা হয়? মেৰু বুলি কোৱা হয়। তো তোমালোকৰ আঠ নম্বৰৰ শুদ্ধ এনচাৰ হ'ব মেৰু। যদি তোমালোকে নেক্সট কুৱেশ্যন চোৱা, নেক্সট কুৱেশ্যন গোলাকাৰ দাপোন এখন যিটো গোলকৰ অংশ। তো আমি জানো যে গোলাকাৰ দাপোনবিলাক কি হয়, আকৌ একোটা গোলকৰ পৰা কাটি লোৱা হয়। তো তোমালোকৰ এইটো যদি এটা গোলক হয়, এইটো এটা গোলক, ইয়াৰ পৰা যদি আমি এখন গাঁঠি লওঁ, ইয়াক কি বুলি ক'ব? গোলাকাৰ দাপোন বুলি ক'ব। তো গোলকাৰ দাপোনৰ পৰা কি কয়, গোলকৰ পৰা এখন গোলাকাৰ দাপোন কাটি লোৱা হয়। যদি আমি সেই গোলাকাৰ দাপোনখন গোলকত নি সোমাই দিওঁ, সোমাই দিলে কি হ'ব? সি এটা গোলকৰ নিচিনা হ'ব। গোলকৰ নিচিনা হ'লে ইয়াৰে যিটো কেন্দ্ৰ হ'ব, গোলকটোৰ যিটো কেন্দ্ৰ,
গোলকটোৰ যিটো কেন্দ্ৰ হ'ব আমাৰ দাপোনখনৰো কি হ'ব সেইটো একেটাই কেন্দ্ৰ হ'ব তো তোমালোকক কি সুধিছে গোলাকাৰ দাপোন এখনৰ যিটো গোলকৰ অংশ সেই গোলকটোৰ কেন্দ্ৰক কোৱা হয় তো গোলকৰ কেন্দ্ৰক আমি কি বুলি কওঁ এইটোক আমি কি বুলি কওঁ ফাৰ্ষ্ট কেন্দ্ৰ বুলি কওঁ এইটোক কি বুলি কওঁ ফাৰ্ষ্ট কেন্দ্ৰ গোলকটোৰ কেন্দ্ৰ আমি কি বুলি কওঁ ফাৰ্ষ্ট কেন্দ্ৰ বুলি কওঁ তাৰ পৰা কি হৈছে তোমালোকে এখন দাপোনখন কাটি লৈছা কাটি লৈ ইয়াৰ পৰা যিটো আমি কেন্দ্ৰ পাম চি বুলি দিনত কৰে তোমালোকক চি বুলি বুজায় তো সেইটো কি হ'ব ফাৰ্ষ্ট কেন্দ্ৰ হ'ব তো আমাৰ অপশ্যন কি হ'ব ডি নম্বৰ অপশ্যন কি হ'ব শুদ্ধ হ'ব তো নেক্সট কুৱেশ্যন আছে তোমালোকৰ নেক্সট কুৱেশ্যন আছে গোলাকাৰ দাপোন এখন যিটো গোলকৰ অংশ সেই গোলকটোৰ ব্যাসাৰ্ধ তো গোলাকাৰ দাপোন কি হয় আমি অলৰেডি ডিছকাছ কৰিছোঁ গোলকৰ পৰা কাটি লোৱা হয় তো এইখন গোলাকাৰ দাপোন এইটো কি হ'ল এইটো কেন্দ্ৰ কেন্দ্ৰৰ পৰা এইডাল কি আনিছোঁ আমি এডাল ব্যাসাৰ্ধ আনিছোঁ এইডালক কি বুলি কওঁ আমি গোলকৰ ব্যাসাৰ্ধ এইডালক আমি কি কওঁ গোলকটোৰ ব্যাসাৰ্ধ বুলি কওঁ তো তোমালোকক সুধিছে সেই গোলকৰ ব্যাসাৰ্ধলক কি বুলি কোৱা হয় তো ইয়াৰ পৰা যদি আমি দাপোনখন কাটি লওঁ এইখন কি কৰিলোঁ আমি তাৰ পৰা গোলকটোৰ পৰা আমি দাপোনখন কাটি ল'লোঁ দাপোনখন কাটি লোৱাৰ পিছত এইটো কি আহিব তোমালোকৰ কেন্দ্ৰটো কেন্দ্ৰ হৈ থাকিব আৰু এইডালক কি বুলি ক'ব ব্যাসাৰ্ধ এইডালক ব্যাসাৰ্ধ এইডালক কি লয় ব্যাসাৰ্ধ বুলি ক'ব কিন্তু এই ব্যাসাৰ্ধডালক যেতিয়া আমি গোলাকাৰ দাপোন হিচাপে লওঁ তেতিয়া তাক কি বুলি কয় তোমালোকক ফাৰ্ষ্ট ব্যাসাৰ্ধ বুলি কয় তেতিয়া কি বুলি কয় ফাৰ্ষ্ট ব্যাসাৰ্ধ বুলি কয় তো সেই গোলকটোৰ ব্যাসাৰ্ধক কি বুলি কোৱা হয় ফাৰ্ষ্ট ব্যাসাৰ্ধ আই হোপ এই দহটা আছিল তোমালোকৰ এন চি আৰ টি লাইন বাই লাইন আমি যিমান উঠাব পাৰোঁ সিমান উঠাইছোঁ তো তোমালোকৰ ফাৰ্ষ্ট ভিডিঅ'কেইটা কেইটামান শ্ল' শ্ল' আহিব তাৰপিছত আমি কি কৰিম এদিনতে এটা চেপ্টাৰ কভাৰ কৰাৰ কাৰণে ট্ৰাই কৰিম তো তোমালোকক ফাৰ্ষ্টতে সেইকাৰণে আমি কি কৰিছোঁ এন চি আৰ টি লাইন বাই লাইন উঠাইছোঁ তো এইখিনি আছিল তোমালোকৰ আজিৰ ভিডিঅ'টো তো ভাল লাগিলে শ্বেয়াৰ কৰিবা লাইক কৰিবা আৰু ছাবস্ক্ৰাইব কৰি দিবা